হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো এতিয়া আমি গৈ আছোঁ গুৱাহাটী কামাখ্যা ৰেলৱে ষ্টেচনলৈ, যিহেতু আজি আমাৰ গধূলি সময়ত 6:30 ট্ৰেইন আছে, কবিগুৰু এক্সপ্ৰেছ ট্ৰেইনখনৰ নাম। যিহেতু আমাৰ আজি গুৱাহাটীৰ পৰা মথুৰালৈ যাত্ৰা আৰম্ভ হ'ব, গতিকে আপোনালোকক মই কবিগুৰু এক্সপ্ৰেছৰ 3rd AC ৰুমৰ ফেচিলিটি কিমান কি সকলোবিলাক আজি এই ভিডিঅ'টো আপোনালোকে গম পাব। মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব। চব হিয়াৰ আছে। এতিয়া আমি গুৱাহাটী কামাখ্যা ৰেলৱে ষ্টেচন আহি পাইছোঁহি। চাপাৰ পৰা বেগ চেগ লৈ আহিছোঁ, পূৰা গধু গধু বেগ দুটা, এটা পিঠিত লৈছোঁ, এটা হাতত লৈছোঁ। গতিকে গৈ থৈছোঁ ওপৰলৈ গৈ আছোঁ বোলে প্লেটফৰ্মত। এতিয়া চাওঁগৈ কোনটো প্লেটফৰ্মত আহিব ট্ৰেইনখন। আছে আপোনাৰ 6:30 পৰা। চ' গাইছে বোলে মাহী মহা এফালে মাইনী বা মাজনী বা চব গৈ আছে এফালে। আমি এতিয়া ইটো 4 নম্বৰ প্লেটফৰ্ম আছে, 4 নম্বৰ প্লেটফৰ্মখনলৈ যাব লাগিব এইফালে উঠি পেলাই। পাই গ'লোহি আমি কামাখ্যা জংচন। তো বন্ধুসকল, আমি এতিয়া 4 নম্বৰ প্লেটফৰ্ম গৈ আছোঁ, পূৰা বেগ চেগ লৈ লৈছোঁ, গধুৰ বেগ চেগ মাহত গৈ আছে। তো বন্ধুসকল, মই আপোনালোকক কামাখ্যা জংচনটো দেখাইছোঁ চাব পাৰে ওপৰৰ পৰা। আপোনালোকক চাওক, বহুত ডাঙৰ এটা কামাখ্যা জংচন, বহুত ডাঙৰ চাওক একদম, কিমান ডাঙৰ। আজি প্ৰথম দেখিছোঁ ইয়ালৈ আহিছোঁ কামাখ্যা জংচনত ট্ৰেইনত উঠিবলৈ। ইটো পাই দেখাই দিম বোলক, সেইটো চাওক কিমান ডাঙৰ। সেইখন ট্ৰেইন এখন গৈ হৰ্ণ মাৰি আছে, আহি আছে নেকি ট্ৰেইন এখন, সেইটো চাওক কিমান এটা ডাঙৰ জংচন কামাখ্যা জংচন গুৱাহাটী। সেইফালে পাহাৰ আছে, কি ধুনীয়া পৰিৱেশ চ, কি ধুনীয়া লাগিছে। এইফালে সেইফালে পাহাৰ আছে, মই দেখুৱাই দিছোঁ। চ' ভিউৰ্ছ, মই আপোনালোকৰ লোকপালত য'ত বহি থাকে সেই জেগাডোখৰ দেখুৱাই দিছোঁ চাব পাৰে। চাঞ্চতে মই আপোনালোকৰ ভিডিঅ' এটা কৰি দেখুৱাই দিছোঁ আৰু চাব পাৰে। চাব পাৰে আপোনাৰ ইঞ্জিনটো সেই চব লোকপালত বহিয়ে আছে। আজি আমি ক'ত যাম কৈ দিয়া সকলোকে, পথাৰ যাম। তোমাৰ আজি পূৰা অনুভৱ কেনেকুৱা কোৱা, বহুত ভাল লাগি আছে। ত' বন্ধুসকল, আমি আছোঁ এতিয়া গুৱাহাটী কামাখ্যা জংচনত। চাব পাৰে মানুহ পূৰা ৰখি আছে ট্ৰেইনৰ কাৰণে, পূৰা বহি আছে মানুহবোৰ, ৱেইট কৰি আছে মানুহ। এতিয়া আমাৰ ট্ৰেইনখন 6:30 আছে, আমি এতিয়া সেইফালে গৈ আছোঁ, কাৰণ আমাৰ দবাটো থাকিব এ চি ৰুমটো সেই পিছফালে পূৰা। চ' ভিউৰ্ছ, এইখন আমাৰ এতিয়া ট্ৰেইন আহি গ'ল কবিগুৰু এক্সপ্ৰেছ, 3 নম্বৰ প্লেটফৰ্ম। এতিয়া আমি 3 নম্বৰ প্লেটফৰ্মলৈ যাব লাগিব ব'লক, আমি গৈ থাকোঁ এতিয়া এ চি ৰুম পৰা আছে বলে। এতিয়া আমি ট্ৰেইনৰ দবা বিচাৰি গৈ আছোঁ, আমাৰ দবাটো পিছফালে আছে এ চি ৰুমটো, এতিয়া গৈ থাকোঁ ব'লক। B1 B2 পাইছোঁ, আমাৰ ইয়াত B6 আমাৰ এ চি ৰুম পাই গ'লোহি, 3rd AC ৰুম। এইটো চাব পাৰে, এইটো আমাৰ দবা, এইটো আমি ইয়াত উঠিব লাগিব B6। হেল্ল' এভৰিওৱান, আপোনালোকক মই এতিয়া আমাৰ কবিগুৰু এক্সপ্ৰেছৰ 3A আমাৰ যোনটো ৰুম, সেই ৰুমটোলৈ যাওঁ বোলক। আপোনালোকৰ এই ট্ৰেইনখনৰ আজি ফেচিলিটি কিমান সকলোবিলাক ইয়াৰ ভিডিঅ'টো জানিব পাৰিব আপোনালোকে। সেইটো আমাৰ ACM টো আপোনালোকক ভিডিঅ' এটা কৰি দেখুৱাই দিছোঁ বাহিৰৰ পৰা, বোলক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। ত' বন্ধুসকল, আমাৰ এইফালে ট্ৰেইনত পূৰা কাৰেণ্ট দি দিলে, পূৰা লাইন চাব পাৰে। এতিয়া আমাৰ আপোনালোকৰ ৰুমটো দেখাই দিছোঁ, এইফালে চাব পাৰে ৰুম আছে আমাৰ। এইটো এটা ছিট আছে, ওপৰত এটা ছিট আৰু এটা ছিট, আৰু মাজতো এটা ছিট আছে। আপোনালোকক ফেচিলিটিখিনি দেখুৱাই দিছোঁ, মানে ট্ৰেইনখনৰ এই গোটেই আমি ওপৰত বহি শুব লাগিব, ইয়াৰ ওপৰত আমাৰ ওপৰত ছিট আছে। অঁ দেখুৱাইছোঁ, এইফালে আছে গ্লাছবোৰ চক, পৰা চৰ্দা ধুনীয়া ট্ৰেইনখন। চ' আপোনালোকৰ আমাৰ এ চি ৰুমটো দেখাই দিছোঁ, পূৰা ধুনীয়া চক, পূৰা ডাঙৰ এ চি ৰুম, পূৰা ঠিকে। এইফালে চকুদাহত বহি আছে, আগফালে আপোনালোকৰ এ চি ৰুমটো দেখুৱাইছোঁ, পূৰা এতিয়া লাইট জ্বলি গ'ল বোলে। আমি এতিয়া ইটো দবা পৰা আহোঁগৈ অলপ, ঠিক আছে। এতিয়া মই আপোনালোকৰ বাথৰুমটো দেখাবলৈ আহিছোঁ চাব পাৰে। এইফালে আছে মই পূৰা গ্লাছত মোৰ মোকো ফটো চাওঁ, চোলা এটা খুলি লৈছোঁ, মানে এনেকুৱা গৰম উঠিছে নহয় গাইজ, কি ক'ব, পূৰা গৰম উঠিছে মানে। ট্ৰেইনৰ ভিতৰত মাত্ৰ লাইন দিয়া নাছিলে, সেইকাৰণে এতিয়াহে লাইন দিছে মানে চাব পাৰে। এইফালে আছে আপোনাৰ পূৰা টেপ আছে, বেচিন চেচিন বৰ ধুনীয়াকৈ চফা, এইফালে চাবোন থাকিব। এইটো আপোনাৰ লেট্ৰিন বাথৰুম, চ' লেট্ৰিন বাথৰুমৰ ভিতৰখন চফা, এইবছৰ লেট্ৰিন বাথৰুম মই দেখুৱাইছোঁ, ইয়াত আপোনালোকে তলে চলে কৰে। ত' গাইছ, এতিয়া বোলক আমাৰ ৰুমলৈ যাওঁ, এতিয়া বোলক আমাৰ এচি ৰুমলৈ যাওঁ, পূৰা দৰ আছে খুলি লৈছোঁ বোলক, এতিয়া গৈ থাকোঁ। চ' এইটো আমাৰ ৰুমকেইটা, এইটো হৈছে আমাৰ ৰুমটো, আমি ইয়াত থাকিম এইটো কেইটা। চ' গাইছ, আপোনালোকক এইবোৰ বিচনা চাদৰবিলাক দেখাইছোঁ চাব পাৰে, গোটেই বগা বগা বিচনা চাদৰ, এইবোৰ চব ৰেডি কৰি থৈ দিছে, এইবোৰ পেকিং কৰি কৰি। ইয়াৰ পৰা আমি এখন এখন লৈ মানে চব আমি ইয়াতে পাৰি পিনে ধুনীয়াকৈ হ'ব লাগিব, ব্লেংকেট চিলেংকেট লৈ পেলাই। ত' বন্ধুসকল, আপোনালোকে দেখাইছোঁ এইবিলাক চব ছুইচ বৰ্ডবিলাক, আপোনালোকে মোবাইল চোবাইল চাৰ্জ দিব পাৰিব, কি দৰকাৰ হ'লে আপোনালোকে চব ছুইচ বৰ্ড আছে, আছে গ্লাছ এখন। ত' বন্ধুসকল, এইবোৰ চাব পাৰে, আমাৰ নাম্বাৰ এইকেইটা আছে, নাম্বাৰকেইটা আমি ওপৰত বহিম, মোৰ ওপৰত ছিট আছে, মই ওলাই গৈছোঁ পূৰা। এখন চাওক, এখন এখন আপোনাৰ বস্তু হেৰি প্লেচিয়া মানে থ'ব পৰাকৈ বস্তু হেৰি আছে, মানে পানীবোৰ থৈ দিয়া আছে, এইবোৰ ছুইচ আছে, আপোনাৰ মোবাইলৰ চাৰ্জ নাইকিয়া হ'লে আমাৰ চাৰ্জ দিব পাৰিব, এইবোৰ চব চব ফেচিলিটি আছে ট্ৰেইনখনৰ ভিতৰত। আৰু তো গেছ, আপোনালোকে এইটো ৰুমকেইটা দেখুৱাইছোঁ চাব পাৰে। এইফালে আছে আপোনাৰ, ইয়াতো আপোনাক দুটা বহিব পাৰিব, ওপৰতো আছে, ওপৰতো আপোনালোকে বহিব পাৰিব, এইবিলাক আছে। ত' বন্ধুসকল, এতিয়া পূৰা কাপোৰ কানি খুলি ল'লোঁ, পাম ফ্ৰেছ চেছ হৈ লৈছোঁ, তাতো এতিয়া গোটেই গৰমত থাকিব পৰা নাই, সেইকাৰণে পূৰা কাপোৰ কানি মুখ হাত ধুই ফ্ৰেছ চেছ হয়। এতিয়া ধুনীয়াকৈ আৰু ট্ৰেইনৰ পৰা আপোনাৰ চাই আজি গৈছোঁ মানে 2, 3, 4 তাৰিখে আমি মথুৰা পামগৈ, পূৰা এতিয়া আৰামত গৈ থাকিম আৰু। ফিৰছ, মই আপোনালোকক কবিগুৰু এক্সপ্ৰেছৰ কি কি ফেচিলিটি আছে সকলোবিলাক আজি ক'লোঁ। আমি যোনটো দবা এ চি ৰুমত গৈছোঁ 3A, আপোনালোকৰ সেই কি কি ফেচিলিটি আছে সকলোবিলাক ক'লোঁ, ক'বলৈ চেষ্টা কৰোঁ।
So guys, ini adalah koni alu torokari. Ini adalah roti asa. Ini adalah rati khay meli dunia ke hujan. Pura bhagol lagi sih. Kali rati papan orang lock pas. Tuh bondo bhagol. Ini kami tenor khana khay meli hubol esu kan. Nanti diintu gute basor jani kapa gute bhagol lagi kose huanai. Ini ya hubol esu pura khana khay meli tenor. Abang orang kali rati papan lock pas. Ini adalah azile. Good night. Abang orang kuhok moyu. Good morning guys. Ini kami hari ke hujan dulu. Ini adalah saya pura ini kami. So guys, ini kami rati pula breakfast kori su, ini pula garam-garam salo le su, pula satu main aku rati pula sakap nakal bahan lagi. Ini pula saya pula bread le su, bread cake, pula rati pula breakfast, pula butter serta ni pula, semua kami hokol ini breakfast kori su. So guys, kami ini pay suhi Bihar, ya Bihar so pula, ini main patna nuhuma ya hunter, ya semua ini belak kor pay suhi sama lo, belak kita istesan pay suhi itu, ya nuro ke direct jabo. Sok train belak sok elektrik kalau mana pura elektrik atau sahaja cholia sih gitu train belak. Sok elektrik deh sih na elektrik kuda belak sok elektrik atau sahaja gue suami dia. Mana diesel sel itu noh ya sok elektrik atau sahaja. Diesel sel itu aja train naik mana. Ekorna kan train deh kalau sok bu rasta kamu kan aisi bu rasta kamu kuriya sih train. Line belak orang thik kuriya sih mana. তো বন্ধু হলে তো কি ফ্যাক্টরি এটা পাইছো হিসাবে এরো সব বহুত ডাঙৰ ফ্যাক্টরি কি ফ্যাক্টরি হনা কবছন ধৈ পোৱা নাই মইৰো আপোনাক জনাবছন কমেন্ট কৰিবি না এটো কি তো এভৰিওয়ান এফলে সাপৰে বিহাৰৰ এবো আপোনাক আমৰ বাগিচা দেখাই দিছো সাপৰে এবো আম গছ পুৰা একদম ধে ধে আম গছ লাগি আছে আপোনালোকক দেখাইছো সাপৰে বিহাৰৰ আমৰ বাগিচা আমৰ মানে বিখ্যাত মানে আৰু বিহাৰ আৰু খেজুৰ এ সাপৰে পুৰা আম গছ মানে আপোনালোক দেখাই দেখাই গছ সব একদম গছে গছ আমৰ তো ভিউয়ার্স আমাৰ ট্ৰেইনখন এখন চাব পাৰে পুৰা ধুনিয়া লাগিছে দূৰৰ পৰা দেখিবলৈ সব আৰু এখন ট্ৰেইন কোৰ্চিং হৈ আছে এখন গৈ আছে মানে বেলেগ এখন ট্ৰেইন কোৰ্চিং হৈ আছে গানে এখন আমাৰ ৰখাই থৈ আছে এখন আমাৰ সব ভিউয়ার্স এতিয়া আন্ধাৰ হৈ আহিছে সকলো লাহেকৈ পুৰা কলি পৰিছে এতিয়া লাহে লাহে এতিয়া বাজিছে পাঁচটা এতিয়া আন্ধাৰ হৈছে সন্ধিয়া হ'ব হৈছে আৰু সব এটা আমি গৈ আছো ট্ৰেইনত এইবিলাক আছে আপোনাৰ কহুৱা বন কহুৱা বন এইবিলাক এইবোৰ কহুৱা বন চক ৰাজ এইবিলাক চব গোটেই কহুৱা বন লাগি আছে পুৰা So guys, ini kami paisu hi Bihar hekoto station. Ya episode apunya paham kami UP. Ya sampai itu Bihar hekoto station. Ya apa kami itu UP paham gue apa pasal. Adilnya video itu gimana asli? Ya adilnya video itu hafto hasil. Kami asu ini ya utro pada kor gorop pulot. Ya sampai nanti orang gue dekhai disu. Tenor video apa?